জননেতা ভীমবৰ দেউৰীৰ 73 সংখ্যক মৃত্যুবাৰ্ষিকী পালন কৰা হয়। সৰ্বভাৰতীয় জনজাতীয় ছাত্ৰ সন্থাৰ অসম শাখাৰ উদ্যোগত এই কাৰ্যসূচী ৰূপায়ণ কৰা হয়। মহানগৰীৰ বৰবাৰীত দিনজোৰাকৈ পালন কৰা হয় এই কাৰ্যসূচী। কাৰ্যসূচীৰ লগত সংগতি ৰাখি জ্যেষ্ঠ সাংবাদিক ধীৰেন্দ্ৰ নাথ চক্ৰৱৰ্তীক প্ৰদান কৰে ভীমবৰ দেউৰী বঁটা 2020। আজিৰ কাৰ্যসূচীত উপস্থিত আছিল বিশিষ্ট লেখক অনিল দেউৰী হাকাচামকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি। এই জননেতা ভীমবৰ দেউৰী তেখেতক আমি সকলোৱে জানো যে ফ্ৰীডম ফাইটাৰ। তেওঁ দক্ষ এগৰাকী এডভোকেট, আইনজ্ঞ, আৰু অসমখনক অৰ্থাৎ আনডিভাইডে অবিভক্ত অসমক পূব পাকিস্তানৰ পৰা কেনেধৰণে সুৰক্ষিত কৰি ৰাখিলে সেইখিনি কথা আপোনালোকে গুগলত গুগলত পাব, নেটত পাব। সেই বিষয়ে মই বেছি ক'বলৈ নাযাওঁ। তেওঁ খাচী দৰবাৰ হ'ল ৰিজলিউশ্যন তেওঁ মেইন আৰ্কিটেক্ট, কাৰণ সেই সময় আমাৰ শ্বিলঙো আমাৰ লগতে আছিল মেঘালয়। আৰু এই খাচী দৰবাৰ হ'ল ৰিজলিউশ্যনৰ আৰ্কিটেক্ট হিচাপে তেখেতক গণ্য কৰা হয়। আৰু তেখেতৰ অৱদানৰ বিষয়ে গোটেই দিনটো কৈ শেষ কৰিব নোৱাৰি, কিন্তু ইতিমধ্যে মোক দু আশাৰ ক'বলৈ কৈছে। দু আশাৰ বুলি ক'লে অকণমান দিগদাৰ হৈ যায়। মই কেইমিনিটমান কথা ক'ম, বেছি নকওঁ। তেখেতৰ ঘৰ আমাৰ শিৱসাগৰৰ ডিমৌ ব্লকৰ ৰজাবাৰী বৰগাঁও। বৰগাঁওখন এনেকুৱা জেগা, সেই সময়ত আপুনি চাব, যদি কল্পনা কৰি চাই, যি সময়ত একেবাৰে শিক্ষাৰ পোহৰ নাছিলে, প্ৰাথমিক বিদ্যালয় নাছিলে আমাৰ দৰে গাঁওবিলাকত, হাইস্কুলৰ কথাটো বহুত দূৰত, যি সময়ত বাল্য বিবাহ প্ৰথা প্ৰভাৱ পৰিছিল আমাৰ সমাজত, যৌৱন ভৰি দিয়াৰ লগে লগে কিছুদিনৰ পিছত বা কিছু মাহৰ পিছত, কিছু বছৰৰ পিছত তেওঁলোকক বিবাহ পাকত আবদ্ধ হ'ব লগা হৈছিল। অৰ্থাৎ সেই সময়ত পঢ়া শুনাৰ কথাটো ইমান চিন্তা কৰিবলগীয়া একোৱেই নাছিল, মানুহবিলাকে পঢ়া শুনাৰ কথাটো ইমান বা চিন্তা কৰা নাছিল। যিসকল ডাঙৰ হৈ যি যৌৱনত ভৰি দিয়ে বিয়া পাতিব, বোৱাৰী আনিব, ল'ৰা ছোৱালী হ'ব, নাতি হ'ব, তাৰপিছত ইমানতে আবদ্ধ আছে। সেই সময়ত এইজন ব্যক্তি ইমান দূৰ খোজকাঢ়ি আহি, জংঘলে জংঘলে খোজকাঢ়ি আহি শিৱসাগৰ টাউনত থকা চৰকাৰী উচ্চ মাধ্যমিক বিদ্যালয়ত পঢ়িবলৈ আহিছে। আমি যিটো শুনিছোঁ, আৰু ৰাতি স্কুলৰ পৰা ঘূৰি যাওঁতে কেতিয়াবাই ৰাতি হয় আৰু বাঘ, ঘুং, হাতী, জন্তুবিলাক তাত ঘূৰি আছে। কেতিয়াবা জন্তুৰ ভয়তে গছৰ ওপৰত তেওঁ ৰাতি কটাইছে, ৰাতি গছৰ ওপৰতে কটাই আকৌ ৰাতিপুৱা আকৌ স্কুললৈ ঘূৰি আহিছে। আৰু কেতিয়াবা কেতিয়াবা এনেধৰণে আহি থাকোঁতে এদিন এটা মতা মহিলা তেওঁক আগুচি ধৰি তেওঁৰ ভৰিটো কৰমনিডালো ভাঙি দিছিলে বুলি শুনিছোঁ। এনেকুৱা এটা সময়ত, নিৰক্ষৰতাৰ সময়ত তেখেতে কঠোৰ পৰিশ্ৰম কৰি তেওঁ আইনৰ ডিগ্ৰী লৈ তেওঁ সমাজৰ কাৰণে কিমান অৱদান দিব পাৰে এইটো আমি কল্পনা কৰিলেই হ'ল। গতিকে তেখেতৰ সেই কঠোৰ পৰিশ্ৰম আৰু ভাৰতবৰ্ষক স্বাধীনতা অনা সময়ত তেওঁৰ অৱদান, অসমৰ সুৰক্ষা কৰাৰ সময়ত তেওঁৰ অৱদান উল্লেখ। এতিয়া কথা হৈছে কি, তেখেত নোহোৱা হ'লে হয়তো আমাৰ জনজাতিসকল, বিশেষকৈ আনডিভাইডেড ষ্টেট অৰ্থাৎ অবিভক্ত অসমৰ জনজাতিসকলে আমাৰ সংৰক্ষণটো নাপালেহেঁতেন। শিক্ষাৰ বা চাকৰি বা ৰাজনৈতিক সংৰক্ষণটোৰ পৰা আমি দূৰত থাকিলোহেঁতেন। তেখেতে গৈ ভীমৰাও আম্বেদকাৰ, এই মহান ব্যক্তিজনক, যিজনক ভাৰতৰ সংবিধান প্ৰণেতা হিচাপে দায়িত্ব দিছিলে, তেখেতে গৈ আমাৰ কথাবিলাক কৈছিলগৈ যে আমাৰ অসমত এনেকুৱা এনেকুৱা জনজাতি আছে, অৰুণাচল, নাগালেণ্ড, মিজোৰাম, মণিপুৰ, মেঘালয়, ত্ৰিপুৰা, এই কথাবিলাক অসম, এই কথাবিলাক মানুহবিলাকৰ কথা কৈছিলে। আৰু তেতিয়া আমাৰ ভাৰতবৰ্ষত 22% চিডুল কাষ্ট আৰু চিডুল ট্ৰাইব আছে বুলি
তেতিয়া মানে সেনসাসত তেওলোকে উলিয়াইছে কিন্তু আসল কথাটো হল 100 ভাগৰ ভিতৰত 25% আছে 25%ত সাৰে 22% ৰিজাৰ্ভেশ্যন আমাক দিছে শিক্ষা চাকৰি আৰু ৰাজনৈতিক ক্ষেত্ৰখন তাত সাৰে 22% আমাৰ সাৰে 7% জনজাতিসকলৰ প্ৰতি ভাৰতবৰ্ষত আৰু অনুসূচিত জাতিসকলৰ লোকসকলৰ কাৰণে 15% আৰু সেই সময়ত OBC বিলাকৰ ৰিজাৰ্ভেশ্যন নাছিল বা তেওঁলোকে আমাৰ জনজাতি হ'ব খোজা নাছিল এনেকৈ আমি জানিবলৈ পাওঁ যিটো সময়ত আমাৰ অসমখন জনজাতি ৰাজ্য কৰিব লাগে বুলি আমাৰ নেতাসকলে কৈছিল জনজাতি নেতাসকলে কৈছিল তেতিয়া নাই আমি জনজাতি নহওঁ আমিতো তাতকৈ ডাঙৰ গতিকে আমি যিহেতু আমাৰ জনজাতি মানুহ তেতিয়া কেঁচা মাংস খায় গছৰ বাকলি পিন্ধে এনেকুৱা ধৰণৰ এটা ইমেজ এটা আছিল সেইকাৰণে তেওঁলোকে আমাৰ লগত অসমত তেতিয়া জনজাতি নহ'ল যি নহওক ৰিজাৰ্ভেশ্যনটো এতিয়া 27% আমাৰ OBC কারণে সাড়ে 22% SC/ST কারণে আর অসমৰ ক্ষেত্রত বেলেগ নাগালেন্ডৰ ক্ষেত্রত বেলেগ এসপার পপুলার রেসিও হয় কিন্তু রাজনৈতিক ক্ষেত্রখনত প্রত্যক্ষভাবে আমাক সংরক্ষণটো দিছে আর অন্যান্য জাতি গোষ্ঠীক পরোক্ষভাবে তেওঁলোকক সংরক্ষণটো আছে চাকরি ক্ষেত্রটো তেনেকে আছে গতিকে মানুহবিলাকে ভাবে অন্য মানুহবিলাকে ভাবে যে আমাৰ অকল জনজাতি আৰু অনুসূচিত জাতি লোকসকলেহে শিক্ষা চাকৰি ৰাজনীতি সকলোবিলাক ভোগ কৰি বহুত ধনী হৈ গ'ল বুলি মানে এতিয়া ভাবে আৰু অকণমান হিংসাও কৰে যাৰ কাৰণে আমাৰ অসুবিধা হয় গতিকে আমাৰ জনজাতিসকলৰ বেলেগ বেলেগ সমস্যা একো নাই অনুসূচিত জাতিৰ কাৰণে বেলেগ একো সমস্যা নাই আজিৰ দিনত আমি যদি ভালকৈ জানো যিহেতু ভীমৰাও দেউৰীৰ নিচিনা জননায়কে মহান ব্যক্তিয়ে ভীমৰাও আম্বেদকাৰৰ নিচিনা মহান ব্যক্তিয়ে তেওঁলোকে আমাক সকলোবিলাক দি থৈ গৈছে আমার সারি সীমাতো বান্ধি রয়েছে একদম পকা ওয়ালতকৈ 10 ইঞ্চি পকা ওয়ালতকৈ মানে কটকো থেকে বান্ধি রয়েছে কিন্তু আমি সীমাতো রক্ষা করব পড়া নাই আমার নিজের পাবলগিয়া অংশটো আমি লৈ পেলাই খাব জনা নাই মই সেইকাৰণে ভীমৰাও দেউৰী ছাৰৰ কাৰণে মই এনেকে ভাবো যেনেকে আপোনাৰ সৌৰজগতখন এটা সময়ত 7টা গ্ৰহৰে গঠিত হৈছিল সৌৰজগত 7টা গ্ৰহ তাৰপিছত সৌৰজগতখন তো ভীমৰাও দেউৰীৰ ভীমৰ নামটো 7টা আখৰ আছে বৰ্ণ আছে BHIMBOR মই এনেকৈ সজাওঁ বি মানে বিউটিফুল মানে খুব ধুনীয়া আছে ব্ৰেভ খুব সাহসী আছে হেইজ মানে অনেষ্টি অনেষ্ট হিউমেন হেইজ মানে অনেষ্ট হিউমেন মই কৈছোঁ আই মানে ইণ্টেলিজেন্স ইনোভেটিভ আৰু এম মানে কৈছোঁ মই মটিভেশ্যনেল এণ্ড মাইটি আকৌ বি মানে কৈছোঁ মই ব্ৰিলিয়াণ্ট ব্ৰিগেড ওৱান মেন ব্ৰিগেড অ মানে অপ্টিমিষ্টিক আৰু অ চেনচেন সাগৰৰ দৰে তাৰ অন্তৰ্ভুক্ত আছিল আৰ মানে ৰিয়েল এণ্ড ৰয়েল ৰিপ্ৰেজেণ্টেটিভ অফ দ্য কমিউনিটি তেখেতক আমি তেনেধৰণে সজাওঁ গতিকে সেইজন মানুহৰ ব্যক্তিত্ব তেওঁলোকৰ ৰাজনীতি জীৱন আজিৰ দৰে নাছিল সম্পত্তি গোটাওঁ ক্ষমতা গোটাওঁ যি ইচ্ছা তাকে কৰোঁ তেওঁলোকে সঁচাৰ্থত মানৱ সেৱা কৰিছিলে সমাজক সেৱা কৰিছিলে জাতিটোক সেৱা কৰিছিলে দেশখনৰ কাৰণে ত্যাগ কৰিছিলে সেইকাৰণে তেওঁ ফৰেষ্ট মিনিষ্টাৰ হৈও ভাবি লওক ফৰেষ্ট মিনিষ্টাৰ তাকো আনডিভাইডেড অসমৰ তেওঁ আকৌ মৃত্যুৰ সময়ত তেওঁৰ শটো অসমলৈ আনিবলৈও সুবিধা নোহোৱা এনেকুৱা এটা নিখুঁত মানুহ এইবিলাক আছিল যে যাৰ কাৰণে চেন্নাইতে তেখেতক দাহ কৰিবলগীয়া হৈছিল তেওঁক সৎকাৰ কৰিবলগীয়া হৈছিল আজি হোৱালৈ কেনেকুৱা হ'ল এতিয়া এয়াৰ এম্বুলেঞ্চ লৈ যাব কিবা স্পেচিয়েল চাৰ্টাৰ ফ্লাইট লৈ যাব তেখেতক লৈ আহিব কিমান খৰচ হৈছে এই খৰচটো ক'ৰ পৰা গৈছে কিমান ৰাইজৰ তাত মানে ভিক্টিমাইজ হৈছে সেইটো নাজানে আজি আমাৰ মাটিবিলাক চাব তেওঁলোকে ট্ৰাইবেল বেল্ট বনাই থৈ গ'ল শিক্ষাৰ লগত শিক্ষাটোতো সুৰক্ষিত কৰিলেই নাৰীসকলক সম অধিকাৰৰ কাৰণে কথা ক'লেই চাকৰিটোতো সংৰক্ষণ কৰি গ'লেই ৰাজনীতিটো সংৰক্ষণ কৰি গ'ল আৰু আমাৰ মাটিবিলাকো সংৰক্ষণ কৰিছে ট্ৰাইবেল বেল্টৰ নামত কিন্তু এতিয়া লাহে লাহে আমি নজনাকৈ আমি জনা মানুহবিলাকে নজনাকৈ আমাৰ মাটিবোৰ কাজিৰঙা নেশ্যনেল পাৰ্ক হৈ গ'ল খুব ফূৰ্তি হাতী চাবলৈ যায় তাত তাৰ হৰিণা চাবলৈ যায় এই তেতিয়া ট্ৰাইবেল মাটি আছিলে ট্ৰাইবেলৰ যে তাৰ অসুবিধা হৈছে এতিয়া আমি উপলব্ধি কৰিছোঁ কুকুৰা এই বৰঝাৰ এয়াৰপৰ্টটো এইটো বড়োসকলৰ মাটি আছিলে এয়াৰপৰ্টৰ নামত ল'লে আমাৰ শিৱসাগৰৰ পানীদিহিং পক্ষী উদ্যান সেইটো গোটেই ট্ৰাইবেল মানুহৰ
अनुसूचित जाति मानुर तक खेती कर माटी सीट चराई चराई मानने इमान भाई भल पाई गल आम मानुवीक तार अतरा चराई तक मानने सुरक्षा दी कि डाँर डाँर चिंता कर डिब्रु चैकुआ नेशनल पार्क कर लाइका धोदिया मानुवीक आज कपबक आस आम जिस रिप्रेजेंटेशन कर पार्लियामेंट पाँच पंचलिश जन भर आम आते वन थार्टी वन 84 शिड्यूल कास्ट 47 शिड्यूल ट्राइब एम पी राज्यसभा आज 245 36 एस सी और 18 एस टी सकल आम प्रतिनिधित्व करें एम एल एने षोलता ट्राइबल पाँचा शिड्यूल कास्ट और दो एम पी एक बारे हिलर गुटर दौरे संविधान जरिए आम जाति सुरक्षा कैसे आर दे रिप्रेजेंटिंग आवर पीपुल और दे आर रिप्रेजेंटिंग टू टू ददार्स सम पार्टी आम चाह लगे आज आम अधिकार सुरक्षा करें नेशनल कमिशन फॉर एस सी एस टी आज पार्लियामेंट्री कमिटी अंडी एस सी एस टी वेलफेयर आज ट्राइबल एफेयर मिनिस्टर दूटा दफ्तर आज सेंट्रल और कैबिनेट कैबिनेट और राज्य सोशल जस्टिस एंड एम्पावर मंत्री आज दूटा कैबिनेट और राज्य सही सकोबाक थकार पिछतो आम पालिया अधिकार क्यों पापा ना ये क्वेश्चन इन बहुत पढ़ा शुना मानु आज भीम देवरी दिन भीमराव आम्बेदकर दिन विष्णु राभा सारहतर दिन कि ट्राइबल मानु आज पढ़ा शुना मानु तथा तो दुटा तीन मानव आम सकोबी सब ठीक गल और गोटे सम्पत्ति अधिकार आम इन मानु थकार पिछतो राजनैतिक अधिकार पार पिछतो पढ़ा शुना कर पिछतो सको जनार पिछतो आम कि आम अधिकार राख पारिशो ने ना आम निजे यू भाई चाह लगे और कल गई आज जो भल कम करा गोटे मैं इतना शुनबा शिवसगर डिस्ट्रिक्ट थका थावरा समस्ि जीवन माटी आसे आम ट्राइबल मानु और जीविका मानव जो विचरण कर खेती करते मौ चराय तक माँ धरे ये फरेस्टरी सोशियल फरेस्टरी खुटी फुटिसे तारे ये मानने एविक्शन करके गई आज गए आज ये मुहूर्त मैं इतना उद्योक् अनुरोध जानम आम अकान खटखटिया हार पा लगे कि हमले गई आज आम बेलेग बस्तु एक ना आम सूर्य तो पारि दी ना चंद्र पारि दी ना तरा ना आम जीवन आम प्राप्य आज जीवन आम अधिकार आए तो सांविधानिक भित आए और ये आम प्रकृत दी गति केम पाबर कारण आम ये सुरक्षा करें एकगुट हम हूँ तार कारण सजागता लगे आम करकार कजिया कर प्रश्न ना किमांडो करलिया दरकार ना थ्रो कन्स्टिट्यूशन आम के पा लगे आम बौद्धिकभवे आम इंटेलिजेंटलि और आम काम आम प्राप्यखिन सुरक्षा सक्षम सक्षम हम लगे तार कारण आम एकता लगे ये आम्बेदकर कैसे प्रथम एडुकेट अर्गेनाइज एजुकेट एडुकेट अर्गेनाइज यूनाइट एजुकेट प्रथम जानि लग बहुत डिग्री लगा कथा क्या ना प्रथम जानि लग कि आम फिर आम कारण कि मानु भल पाए इन आर्टिफिशियल क्या मरम देखा निकी तक जानि लै पे मानुवीक एकगुट कैसे एकत्रित कैसे तार पद एजुकेट कैसे आंदोलन कैसे संग्राम करते जी थकार कार आंदोलन तो एने नुबुझा रास्ता ब्लक कर दिया गाड़ी भांगी जाए आंदोलन कथा क्या ना एजुकेट कैसे संग्राम जी थकार संग्राम सांविधानिक भित आम जी थक लगे आज बहु समय आम भय आने समय आए बड़ो अबड़ो नाम एक्ख बाजब मिशिंग अना मिशिंग मजदूर विख बाजब जीवन कथा संविधान भित कब नागे कि विच्छिन्नता आनी से आम मजद अराजक आनी से आम मजद सम्रीति समन्वय व्याघात जन्मी से कथा कितनी चिंता कर समय कारण भारत संविधान विभिन्न जाति धर्म बर्ण भाषा भाषी सकुके इविन लिंग निर्विशेषे सकुके आत्मर्यादा ले जी थको कैसे संविधान कैसे प्रेम बोल कि कैसे सार्वभौमत समाजवाद धर्मनिरपेक्ष गणतंत्र गणराज्य एक एपाहते कैसे जे इक्वेलिटी लिबार्टी पेटार्निटी जस्टिस जस्टिस माने न्याय इक्वेलिटी माने समता भातृत्वबोध माने कैसे पेटार्निटी लिबार्टी माने स्वतंत्रता गति के स्वतंत्रतार आम आत्मसम्मान लो आत्ममर्यादार समूह भारत आम निजर निजर अधिकार लो जी थकार सकोबाक संविधान आज और संविधानक ऊपर कांगर महाकाव्य ना संविधान ऊपर कौन नए संविधान छवि मूर धुआब लगे और ये संविधान आम रक्षा पड़ेगा।
Thank you.